তো রাইজ হল কি খবর? আই হোপ সব ভাল খবর। আজি মই এজন শিল্পীক লগ কৰিছো যোনে আপোনাৰ বাহিৰে তৈয়াৰ কৰা কিছু বস্তু বনায়, কিছু সামগ্ৰী বনায়। কি কি বস্তু মই আপোনাক তেওঁক লগ কৰাই দেখাই দিম, যাক আপোনাৰ এপিজে আব্দুল কালামৰ পৰা যোন আপোনাৰ এক্টৰ অমিতাভ বচ্চন তেওঁ চিনি পায়। তেওঁক চিনি নোপোৱা মানুহ কোন নাই, যাক আপোনাৰ আমাৰ দেশৰ আমাৰ অসমৰ বা আমাৰ ভাৰতৰ সকলোৱে চিনি পায়। আৰু তেওঁক বাহিৰৰ ফৰেন কাণ্ট্ৰি আপোনাৰ বিদেশৰ বস্তু বিদেশতো তেওঁ বস্তু যায়। তো কোন আৰু তেওঁ কেনেকৈ বনালে, কেনেকৈ তেওঁ আৰম্ভ কৰিলে তেওঁৰ যাত্ৰাটো, বাঁহৰ যাত্ৰাটো, তো সেইখিনি আজি আপোনাক দেখাম। বলক তো ৰাইজসকল, তো মই যাৰ কথা আপোনালোকৰ বাহিৰৰ কথাখিনি ক'লোঁ, তো তেখেত হল আপনার ত্রিদীপ মহন্ত। নমস্কার দাদা। নমস্কার। তো ত্রিদীপ দায়ে আপনার তেওর যন্তু যাত্রা আছিলে বাহর এটা কাটা সমসর পর আরম্ভ করিলে আর আজি ইমান বিখ্যাত তেও কাম করিছে। তো মই নিজে মুখে নক যে তেওর কাম খিনি কি হয়, তেও নিজে নিজের মুখে কব কি করিছে, কারণ নিজের যাত্রা তো জেনে তেও আরম্ভ করিছিলে, কেনেকে আরম্ভ করিলে, এটা হুরু এটা ধেমালি আপনার কাটা সমসর বনালে আর কেনেকে তেও আরম্ভ করিলে গুটখিনি তেও নিজে কব। মানে মোৰ গোটেই যাত্ৰা আৰম্ভণিটো হ'ল 24/11/2003 চন। মই সৰু ছোৱালীলৈ ওচৰৰ মানুহৰ ঘৰত ফুৰিবলৈ গৈছিলোঁ। তাত তাই শ্বিলঙৰ যিখন আমাৰ পাইন কাঠৰ পৰা বনোৱা কাটা চামুচখন, সেই কাটা চামুচখন দেখিলে। তাই বয়স তেতিয়া কিমান 18 বছৰমান হৈছিল, তাই এই যিজনী ওলাই আহিছিল তাই। তাৰপিছত তাই যি কৰিলে মোক কাটা চামুচখন লাগে। তাৰপিছত ঘৰলৈ ওলাই আহিলোঁ, আহি পেলাই তাই মানে যি কৰি আছে। তাৰপিছত মই খঙতে তাইক খং কৰিলোঁ। খং কৰোঁতে মোৰ মা আছিল তেতিয়া, এতিয়া নাই বাৰু মা। মায়ে ক'লে তই সৰু ছোৱালীজনীক কেলৈ খং কৰিছ, হয় পাৰিলে আনি দে, নহ'লে বনাই দে, নহ'লে তাইক বুজাই দে যে এইটো নাপায়। তাৰপিছত কিনো জেঠ সোমালে সেইদিনা ৰাতি মানে মই জৰাখুটি এটা লৈ তেতিয়া কটাৰী চটাৰী ইমান নাইতো, সেই যে বগা নাল লগা আমি আপেল কাটিবলৈ চুৰি এখন ইউজ কৰোঁ তেনেকুৱা চুৰিখন, আৰু আমাৰ পিঠা ভজা শলা এডাল লৈ পেলাই ষ্টাৰ্ট কৰিলোঁ। গৈ পেলাই ৰাতিৰ ভিতৰত এই কাটা চামুচখন বনাই উলিয়ালো। এইখনে এখন বিখ্যাত কাটা চামুচখন আৰম্ভ হ'ল। তাৰপিছত এইটো মানে ৰিভাৰ্ছ প্ৰচেছত বনোৱা আছিল, যদিও বেন কৰা আছে, কিন্তু ইয়াৰ ফিনিচিংটো চোৱা, ফিনিচিংটো কিমান ফাইন আছিলে। তাৰপিছত ডাঙৰ ছোৱালীয়ে টিফিনত লৈ গ'ল, গৈ ছেণ্ট মেৰিজত পঢ়ে, গৈ গৈ এইখনে নিজে সেই সময়ত তেতিয়া কিহত আছিলো মই প্ৰি ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ, তাৰপিছত প্ৰি ডিগ্ৰী, তেতিয়া হায়াৰ ছেকেণ্ডেৰী নাছিল, প্ৰি ডিগ্ৰী, প্ৰি ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ। তেতিয়া তাৰপিছত বাঁহৰ হেৰি বনাই নিজে নিজে মিহি কৰিবলৈ শিকিলোঁ, কৰি বেকা কৰিবলৈ শিকিলোঁ, এনেকুৱা ঢেৰ কিবা কিবি বনালোঁ, বনাই পেলাই বিক্ৰীও কৰোঁ পকেট, কাৰণ এবছৰ আমাৰ লষ্ট হৈছিলে তেতিয়া। তাৰপিছত তেতিয়া বনোৱা এই ফুলপাহ থাকি গ'ল, এই ফুলপাহ থাকি গ'ল মানে ইয়াত এটা চাহ গছৰ এটা ষ্টেণ্ডত মই ফিট কৰি থোৱা আছে, কিন্তু এতিয়াও কোনেও এনেকুৱা এপাহ ফুল বনাবলৈ সাহস কৰা নাই। এইটো পদুম ফুল, এইটো বেলেগ ধৰণে বনালোঁ মই, বেলেগ ধৰণে বনালোঁ মানে এইটো লোটাছ, ইয়াত এটা পোক বনোৱা আছে, চাইবেৰিয়ান মথ যিটো, এইটো কিন্তু বাঁহেৰে বনোৱা, এইটো বাঁহেৰে বনোৱা। ডিজাইনবোৰ এইটো মাৰ্কাৰ দি পেলাই, মাৰ্কাৰ দি পেলাই ৰং কৰা, এইটো নৰ্মেলি মই ৰং চং নকৰোঁ, বাৰ্নিছ কৰি থৈ দিওঁ। তাৰপিছত এতিয়া ইয়াৰ এই ফুলপাহৰ এইটো মানে মই মাৰ্কেট কৰিম বুলিয়ে ওলাইছিলোঁ প্ৰথম অৱস্থাত, কিন্তু ইয়াৰ কষ্টিং যিটো আহিব সেইটো মাৰ্কেট কৰাটো বৰ সহজ নহ'ব। তাৰপিছত ইয়াৰ গোটেই ষ্টেণ্ডডাল হ'ল ফল্ডিং, তাৰপিছত কিবা এটা কাৰণত মই এবাৰ এনেকুৱা ছখন বনাই দিবলগীয়া হ'ল, খুজিলে ছখ, তেতিয়ালৈকে মই কমাৰ্চিয়েলি এখন বনোৱাৰ কথা ভবা নাই মই। তো ছখন বনোৱাৰ পিছত মানে মোক 1800 টকা দি দিলে মই নোকোৱাকৈ। তেতিয়া মই ভাবিলোঁ, কাৰণ তেতিয়া যে এইটো কিবা এটা বেলেগ চেষ্টা এটা কৰিব পাৰি, বেলেগ চেষ্টা কৰিবলৈ যাওঁতে বহুত কিবা কিবি চেষ্টা কৰি পেলালোঁ, বহুত কিবা কিবি চেষ্টা কৰি পেলালোঁ মানে মই এতিয়া দেখাই গৈছোঁ। এইখন এখন ৰাফ বস্তু বনাইছোঁ মই নন ষ্টিক কুকুৱেৰৰ কাৰণে, আপুনি এটাও প্ৰথম কথা মেচিন ইউজ কৰা নাই, ইয়াত কোনো মেচিন ইউজ নহয়, মেচিন ইউজ নকৰে, তেওঁৰ হাতেৰে বনাই বস্তুখিনি। আৰু কিমান দিন লাগে বনাওঁতে আপোনাৰ এইখিনি? বনাওঁতে বস্তু ল'লে এদিনৰ পৰা 5 দিনলৈকে লাগে, যদি বেছি ডিজাইন কৰে তেতিয়াহ'লে 5 দিন লাগে।
তারপর মই যেখানে বাঁহ ইউজ করো এটা এই বাঁহটো এই বাঁহটোর 10 বছৰীয়া পুরোনা বাঁহ মিনিমাম কারণ ইয়ার কালারটো গম পোৱা যায় এটা বুড়া হয়ে কেনকাটা হয়ে গেল তারপর এই বাঁহটো একো নহয় 100 বছৰ 150 বছৰ একোৱে নহয় আমার কোনো ট্রিটমেন্ট করা নাই ট্রিটমেন্ট নকৰাৰ কাৰণটো হল মোর গোটেই প্রোডাক্টটো অসমৰ একমাত্র বাঁহৰ প্রোডাক্ট যেহেতু ইউনেস্কো সার্টিফাইড ই ইকো ফ্রেন্ডলি বলে সার্টিফাইড মই কোনো কেমিক্যাল ইউজ নকৰো কোনো হেৰি কালার ইউজ নকৰো এটো মানে ফুল আপনার অর্গানিক অর্গানিক হয় ফুল অর্গানিক ফুল অর্গানিক তারপর হল কি জানকে লাহালা যেটা আরম্ভ করলো তারপর দেখল সিধাকে বনালে তেতিয়া মই সিধা হৈ আছিল হয় সিধাকে বনালে বস্তু উঠাবলৈ অসুবিধা হয় হয় তারপর নিজে বিচাৰি বিচাৰি এটা মই টেকনিক উলিয়ালো টেকনিকটো মানে এই বস্তুটো ব্যান করা আচ্ছা বেন করলে কি হয় ইয়ার ফাইবার বিলাকর কন্টিনিউটিটো থাকি যায় এটা যদি মই সিধা কাটি কাটিবলে যাও সিধা কাটিবলে গলে কি হয় ফ্রন্ট ফাইবারটো এই ফাইবার পোর্শনটোর লগত কন্টিনিউটিটো না থাকে কিছু বস্তু আছে দেই কিছু বস্তু মানে মই সেইখিনি মই কাম করার জায়গাত গৈ পোৱাৰ পিছত দেখুৱাম ইয়া এইখিনি কাটিবৰ কাৰণে যিখিনি টুলস কটারি বেসিক্যালি কটারি ফিনিশিংৰ কাৰণে যিখিনি ফাইল ফাইল মানে স্যান্ড পেপার দিয়ে মানে ফাইল বনাইছো 400-500 ফাইল যেখানে মূর আগতে কোনো মানে মানে হস্তশিল্প ইন্ডাস্ট্রিত ইউজ করাটো আগতে হওয়া নাছিল মই যেখানে হেৰি কৰিলো এতিয়া মানে এটা বেলা পাও মাজত কথা ৰাখিছো এতিয়া এইবোৰ যে আপনি কাটে ইয়া কাটাটো আপনি বেলেগ টাইপৰ কিবা কটাৰি থাকে না না কটাৰি সুই কটাৰি সুই কটাৰি নরমাল সুই সেফ সাইজ বেলেগ বেলেগ আচ্ছা আৰু এই বাঁহটো মানে বুড়া এতিয়া এই বাঁহটো মই দেখুৱালো এই বাঁহটো ইমানে টান বস্তু হয় এইটো হাল কাঠতকৈ 36 টাইমস বেছি টান হৈ যায় এইটো কাটিবলৈ মানে নৰ্মেল লোহাৰ কটাৰি দিলে নহ'ব এটা মই কটাৰিবিলাক সাধাৰণতে ৰেল লাইনৰ চিৰিৰ ওপৰৰ পৰ্চনটো লওঁ বা বিয়েৰিঙৰ পৰা লওঁ তাৰপিছত নহ'লে ফাইলৰ পৰা লওঁ মানে কটাৰি চাইজটোৰ ওপৰত ডিপেণ্ড কৰিব মই কোনটো ৰ মেটেৰিয়েলৰ পৰা বনাম আৰু কটাৰিটো মোক হেৰিয়ে বনাই নিদিয়ে কমাৰে কটাৰিটো মই নিজে বনাই লওঁ বনাই লওঁ মানে এটা চাৰ্টেইন পৰ্চনলৈকে মই কমাৰ তাত পিটাই আনো পিটাই আনি ঘৰত ফাইল মাৰি লৈ বেলেগ বেলেগ ফাইল মাৰি বনাই লৈ তাৰ নাল লগোৱাৰ পৰা টেম্পাৰ দি হেৰি কৰালৈকে সব মই নিজে কৰোঁ তাৰপিছত ফিনিচিঙৰ কাৰণে মই এনেকুৱা কিছুমান টুলছ ইউজ কৰোঁ যে চাপ'জ এই বস্তুটো ইয়াত হাফ ৰাউণ্ড কটা আছে 1, 2, 3, 4, 5, 10 হাফ ৰাউণ্ড নৰ্মেলি কটাৰীয়ে কাটি ইমান মিহি কৰাও সম্ভৱ নহয় আৰু ইমান একুৰেট কৰাও সম্ভৱ নহয় ইয়াৰ কাৰণে মই কিছুমান টুলছ ডেভেলপ কৰি লৈছোঁ আৰু প্ৰত্যেকটো বস্তুৰে বেলেগ বেলেগ ইউজ আছে মোৰ আটাইতকৈ পপুলাৰ বস্তুটো হ'ল এইখন এইখন বাৰ্থডে কেক কাটিং নাইফ মানে এইটো বস্তু কি বেছি ৰাফ ইউজ নহয় ৰাফ ইউজ নহয় কি কেইটা কেক কটা হয়নো ঘৰত ঘৰত বাৰ্থডে পাতিলে এনিভাৰ্চাৰী পাতিলে ইউজ করলে তারপর সজোয়া বস্তু হিসাবে থাকি গেল তারপর এইবিল এখন হল সার্ভিং স্পুন এখন হল রাইস সার্ভিং স্পুন গতি মোক যদি কোনোবাই কয় যে মোক এনেকুৱা এটা বস্তু লাগিছিল তো মই সেইটো বনাই দিব পাৰিম খালি কথাটো হল কি মই সিঙ্গল পিছত বনাম ক'ৰবাত বোলে কোনোবাই যদি মোক কয় জয়েন কৰিব লাগে আঠা লগাব লাগে কালাৰ কৰিব লাগে সেইটো মই নবনাওঁ মই সিঙ্গল পিছত বনাওঁ গোটেই আইটেম মানে এটো এটা এডাল কাঠ আনিলে বার্নিশ ইউজ কৰো কিহত কৰো মই দেখুৱাম এইটো হল মোৰ কাটলাৰী কাটলাৰী ৰেঞ্জটো এই কাটলাৰী ৰেঞ্জটো ইউজ কৰা এজন বিখ্যাত মানুহ আছিল এপিজে আব্দুল কালাম স্যার এপিজে আব্দুল কালাম স্যারক মই 2006 চনত লগ পাইছিলোঁ হায়দৰাবাদত এখন হেৰিয়াত তেতিয়া তেখেত প্ৰেচিডেণ্ট আছিলে তাৰপিছত তেখেতে মোৰ লগত বহুত দেৰি কথা পাতিলে বহুত দেৰি কথা পাতিলে মানে কি তেওঁৰ মোৰ লগত কথা পতাৰ মূল যিটো হেৰি আছিল যে তই মানুহটো হ'লি ষ্টেটিষ্টিক্সৰ তই চাকৰি কৰিলি বেংকত এতিয়া তই বনাও বাঁহৰ বস্তু আৰু তই ৰিচাৰ্চ কৰ চুলিৰ তেলত তোৰ মানে মাথাটোত কি আছে সেইদিনাৰ পৰা মৰালৈকে তেওঁ তেওঁ মানে মোৰ যিখিনি বাঁহৰ হেৰি আছিলে সেই বস্তুখিনি ইউজ কৰে তেওঁ সদায় চামুচ কাটা চামুচ নিজে খাওঁতে ইউজ কৰে এতিয়া ইয়াৰ বেলেগ বেলেগ বস্তু বেলেগ বেলেগ হেৰি এতিয়া এইখন মই ডিজাইন কৰি উলিয়াইছোঁ এখন ফুটা থকা বোলে মাছ 1 পিচ জোলৰ পৰা অকল কিবা হেৰিয়াৰ পৰা উঠাই আনিব লাগে সেইটো উঠি যাব ইয়াত তাৰপিছত এইটো হ'ল চাৰ্ভিং ফৰ্ক তেনেকৈ আৰু বহুত চাৰ্ভিং স্পুন চাৰ্ভিং মানে
কাটলাৰীৰ জড়িত যিমানখিনি বস্তু আছে মই সব বনাব পাৰোঁ। এইখিনি হ'ল মোৰ বাঁহৰ বস্তুখিনি গোটেইখিনি, ইয়াত মানে যিখিনি হেৰি হয়। তাৰপিছত হঠাৎ 2017 চনত মই আৰু এটা বেলেগ বস্তুলৈ শিফ্ট কৰিলোঁ। এতিয়া আপোনাৰ যোনটো অভিজ্ঞতা আপোনাৰ বহুত বেছি গ'ল, বাঁহৰ কামত আপোনাৰ বহুত বেছি অভিজ্ঞতা আছে। এতিয়া যোনটো বাহিৰৰ পৰা আনে, মেচিনত বাঁহেৰে বনাই বস্তু আনে, সেইটো আৰু আপোনাৰ এই হাতৰ কামটো পাৰ্থক্য কি আছে আপোনাৰ? বাহিৰৰ পৰা যিটো আনে মানে বেচিকেলি ইণ্ডোনেছিয়া আৰু চাইনাৰ পৰা আনে। 1 নম্বৰ, তেওঁলোকৰ যিটো গভৰ্ণমেণ্ট ছাপৰ্ট আছে ইণ্ডাষ্ট্ৰীটোৰ প্ৰতি, তেওঁলোকে চব কৰি দিয়ে, তেওঁলোকে মেচিনত বনায় চব, তেওঁলোকে ট্ৰিটমেণ্ট কৰে, তেওঁলোকে কয় অৰ্গেনিক, কিন্তু অৰ্গেনিক হয় নে নহয় কি হয় তাৰ কোনো লগত চাৰ্টিফাইড নাই। সেইটো হয়। এতিয়া মই যেনেকৈ কৈছোঁ যে এইটো অৰ্গেনিক, ইয়াত কোনো মই কেমিকেল হেৰি, তাৰ এগেইনষ্টে মই প্ৰুফ দেখুৱাব পাৰিম, কিন্তু তেওঁলোকৰ কোনো প্ৰুফ নাই। আৰু মেচিনত বনোৱাৰ কাৰণে কি হয়, তেওঁলোকে বহুত কম ৰেঞ্জত এৰি দিব পাৰে, ফিনিচিংটো নাহে, ফিনিচিং নাহে। আৰু আৰু এটা কথা আছে, তেওঁলোকে যিটো বনায় সেইটো মজো বেম্বু বুলি কয় দেই, সেইটো মাইক্ৰ'লাইট, বেছিদিন নাথাকে বাঁহটো। কিন্তু মই এতিয়া কাম কৰি কৰি যিটো অভিজ্ঞতা হ'ল, আমাৰ যিটো অসমীয়া জাতি বাঁহ, যিটো মানে চাইণ্টিফিক নেম বেম্বুচা টুলডা, আৰু বিশেষকৈ আপাৰ আছামৰ জাতি বাঁহ, যিটো জাতি বাঁহটো গোটেই পৃথিৱীত নাপায় বাৰু, অৰুণাচল, অসম, ত্ৰিপুৰা আৰু কেৰেলা এই 4টা জেগাতে পায়, কিন্তু আমাৰ আপাৰ আছামত বৰষুণৰ পৰিমাণটো বেছি হয় কাৰণে জাতি বাঁহৰ কোৱালিটিটো খুব ভাল। জাতি বাঁহটোৰ যিটো টেক্সচাৰ ওলায়, কালাৰ টেক্সচাৰ বা ইয়াৰ যিটো মানে হাৰ্ডনেছ, সেইটো কোনো বাঁহৰ লগত কম্পেয়াৰেবল নহয়। মানে হেণ্ডিক্ৰাফ হস্তশিল্পৰ কাৰণে আটাইতকৈ উত্তম বাঁহটো মোৰ কাৰণে হ'ল জাতি বাঁহ। কোনোবাই হয়তো বেলেগ কিবা ভাবিব পাৰে, সেইটো মই নাজানো, মোৰ কাৰণে হ'ল জাতি বাঁহ। আৰু এই এই বস্তুটোৰ পৰাই মই সেইকাৰণে গোটেই যিমান বস্তু আছে জাতি বাঁহ, আৰু মই এতিয়া মই ঘৰত দেখুৱাওঁ, মই ষ্টক কৰি থোৱা আছে মই। আৰু বুঢ়া সাধাৰণতে মানুহে কয় কি বাঁহ হেৰি হয়, পোকে খায়, বাঁহটো বুঢ়া বাঁহ কাটে, ভালকৈ কাটি লৈ ভালকৈ তাক ষ্ট্ৰেট কৰি ৰাখি দিয়া হয়, তেতিয়াহ'লে পোকে নাখায়। নেখোৱাৰ মই কৈছোঁ, মই দেখুৱাম, মোৰ ঘৰত 15 বছৰৰ ওপৰত বাঁহ আছে, চক কৰি ৰখা হৈছে, কিন্তু এটাও বাঁহ পোকে নাই খোৱা তাত। গতিকে সেই সেই যিটো ধাৰণাটো যে বাঁহ বুলি ক'লে পোকে খায়, মই পটককৈ মানি ল'বলৈ অকণমান টান পাওঁ, পটককৈ মানি ল'বলৈ টান পাওঁ। তাৰপিছত এইটো কৰি থাকোঁতে আকৌ এটা বেলেগ মানে মূৰত সোমালে যে এইটো এটা গিনিজ ৰেকৰ্ডৰ কাৰবাৰ এটা কৰা যাওক। গিনিজ ৰেকৰ্ডৰ কাৰবাৰটো কৰিবলৈ যাওঁতে মই মানে এটা মিনিয়েচাৰ কাটলাৰী ছেট বনাই পেলালোঁ। মিনিয়েচাৰ কাটলাৰী ছেটটো মানে ইয়াত 3 মিলিমিটাৰ ৰেঞ্জলৈকে ইয়াত চামুচ আছে, এইখন তাৰ ৰেঞ্জটো হ'ল 3 মিলিমিটাৰ। মানে প্ৰথমতে এইটো এইটো লেংথৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, এইটো চাইজৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, ক্ৰমান্বয়ে সৰুকৈ আহি আহি মই 3 মিলিমিটাৰলৈকে বনালোঁ। এইটো ৰেকৰ্ডেবল, কিন্তু মানে বিভিন্ন মানে ফাইনেন্সিয়েল হেৰি আছে ইয়াত, যিটো কাৰণে মই আজিলৈকে এইটো মানে যাব নোৱাৰিলোঁ। বনালোঁ ইয়াত এই চামুচ আছে, এই কাটা চামুচ আছে, কটাৰী আছে, যিবিলাক 3 মিলিমিটাৰ 4 মিলিমিটাৰ ৰেঞ্জৰ কটাৰী মই বনাইছোঁ। এইটো এইটো মানে বনাইছিলোঁ গিনিজ ৰেকৰ্ডৰ কাৰণে, কিন্তু হয়তো হৈ নুঠিল আৰু নহ'বগৈ চাগে। নহয় নহয়, বস্তুটো মানে মোৰ প্ৰব্লেমটো হ'ল কি, ইমানখিনি কাম কৰাৰ পিছতো মই কোনো গভৰ্ণমেণ্ট ছাপৰ্ট বা কোনোবাই মোক ছাপৰ্ট কৰা নাই আজিলৈকে। সেইটো মানে ছাপৰ্ট কৰা নাই কেলে, ফাইনেন্সিয়েলি মই ইমান চাউণ্ড নহয় যে মই, আৰু মোৰ এইমটো আছিল মানে কি, বৰ ডাঙৰ ইণ্ডাষ্ট্ৰী এটা খাৰা কৰাৰ এইম নাছিল, যিহেতু এটা বস্তু মই ডেভেলপ কৰিলোঁ, গতিকে এই বস্তুটো মোক শিকাই থৈ যোৱাৰ এটা এইম আছিল। 17 চন ডেভেলপমেণ্ট হ'ল মানে কি, আমি এখন চিল্ক এণ্ড ডাই বুলি এক্সিবিশ্যন কাজিৰঙাত পাতোঁ, আমি নিজেই পাতোঁ, তাত এটেণ্ড কৰিব গ'লোঁ। তাত এটেণ্ড কৰিব যাওঁতে দেখিলোঁ মানে মোৰ ওচৰতে ছোৱালী এগৰাকী বহি পেলাই জুৱেলাৰী বনাই আছে, জুৱেলাৰী বনাই আছে, মানে জুৱেলাৰী তাতে বনাই হুকটো লগাই বিক্ৰী কৰে। তাৰপিছততো মই তেতিয়া জুৱেলাৰীটো বনাব পাৰি নেকি, কাৰণ মই ইমান দিনে ভাবিছিলোঁ কি জুৱেলাৰী হুক চুক ফিটিং কৰাটো বিৰাট টান কাম হ'ব, গতিকে সেই লাইনত মই ভবা নাই। তাৰপিছত ভাবি থাকোঁতে ঠিক আছে, তাতে মই কিছুমান বনালোঁ মানে কাটি কাটি, যিখিনি বিক্ৰী কৰা নাছিলোঁ। তাৰপিছত আহি বনালোঁ, নেক্সট ইয়েৰ 250টা বেলেগ বেলেগ ডিজাইন মই উলিয়াই দিলোঁ।
এইবিলাক কিন্তু বার্নিশ করা আছে আচ্ছা স্যার এখনি বার্নিশ করা এটা এইটো এটা ডিজাইন এইটো এটা ডিজাইন এবো গুটেবো বাহা জুয়েলারি ডিজাইন সব বাহা আচ্ছা এটা কিছুমান মানে বহুত হেভি কা এটা এইটো বস্তু এটো হল বাহর জাতি বাহর মানে এটো এটো হল জাতি বাহর আমি যেটো ভার্টিক্যাল সেকশন ভার্টিক্যাল সেকশন পর বনু বনুয়ে এটো বস্তু এটো জাতি বাহর হেরিয়া পর বনুয়া যেটো আমি বাহর মুহা বলি কও কিন্তু ইয়াত প্রত্যেকটোতে মোর ইয়াত ডিজাইন হল ইয়াৰ যেটো ডটবিলাক ওলায় হয় বাহর ফাইবার যেবিলাক ডটবিলাক ওলায় সেই ডটবিলাক হল মোৰ কাৰণে ডিজাইন ইয়াত যে কলা কলা ডট বুজে ওলাইছে সেইটো প্রত্যেকটো বাহর ফাইবারের ডট তা এইটো হল বাহর গাঁঠিটো পৰা বনোৱা গাঁঠ গাঁঠিটো পৰা বনোৱাৰ কাৰণে ইয়াৰ গুটে কালারটো বেলেগ হৈ গল ইয়াৰ কালারটো গুটে বেলেগ হৈ গল বাহর গাঁঠিৰ পৰা বনোৱা চোৱা এইটো চেয়া গছটো যদি আমি হরাইজেন্টেল সেকশন কাটো চেয়া গছৰ ফাইবারটো কালার এইটো ওলায় আমাৰ যিটো চেয়া কাঠ এটা এটা বেলেগ ধুনীয়া রং এটা তারপর সেয়া গছর একটা সেয়া গছে আমি যদি হরাই ভার্টিক্যাল সেকশন লো মানে সিধা সিধি লো তেতিয়া সেয়া গছর ফাইবারটো কালার চা তেতিয়া সেয়া গছর ফাইবারটো কালার আকো বেলেগ হয়ে যায় ডট নহয় এটা বেলেগ বেলেগ কালার ওলাই যায় তাত গুটি মানে এইযোর সুপারি সুপারি এইযোর সুপারি পা বনোয়া আচ্ছা খালি ইয়াত কথাটো কি দুটা সুপারি কাটি সমান করব লাগে আচ্ছা এটো সুপারি হয় এটা ডাইরেক্ট সুপারি এটো কোনবা মানে বলে ভাত খাওয়াতে খাব লাগে কানফুলি বা খুলি খাই পেলাব পারে এটো হল কলি মধুরি আচ্ছা মধুরি যদি মই বয়ল করে দিও আচ্ছা তেতিয়া হলে উপর লেয়ারটো যদি কাটি দিও তেতিয়া হলে এটো উলাব গুল আচ্ছা যেটো আহম বগরি নয়া বগরি বলি খাও আচ্ছা এটো নয়া বগরি গুটি এইটো নয়া বগৰী গুটি পৰা বনোৱা আমাৰ যেটো আপেল বগৰী বুলি এটা বগৰী ওলাব লৈছে নহয় আজিকালি ডাঙৰ ডাঙৰ এইটো হল আপেল বগৰী গুটি মানে প্ৰত্যেকটোৱে গুটিবিলাকৰ যিবিলাক হেৰিবিলাক বেলেগ বেলেগ এইটো গুটি তেতেলি গুটি বাৰ্নিছ কৰা এটা কাৰণে আছে ইয়াৰ যিটো টপ লেয়াৰটো আছে বার্নিশ নকৰিলে হয়তো এৰাই যাব পাৰে থাকে মানে আপনি একো পেলনিয়া বস্তুৰ যে আজিকালি দিন আপনি পেলন যদি আপোনাৰ ভাল ট্যালেন্ট আছে বা আপোনাৰ নলেজ আছে তেতিয়া হলে আপনি পেলনিয়া বস্তু দিও বহুতনি বস্তু বনাব পাৰে সেখিনি কৰি আছে কৰি আছো এই এই যে সুপাৰিটো হ্যাঁ হ্যাঁ সুপাৰিটো বা এটা বেলেগ এটা কানফুলি বনাবলৈ গৈ আছো আচ্ছা এটো বনাবো মানে মানে আৰম্ভ বনাই মানে তাৰ কি হল তাৰ যদি মই ক্রস সেকশন এটা কাটি লও তাত এই কালার বিলাক ওলাব তাত এটো কটাৰিয়ে কাটছ ন কটাৰিয়ে মই এইখিনি টুলস গুটে টুলস মানে এইবোৰ কটাৰিবোৰ আপুনি ন এবো নহয় এবো ফাইল বিলাক যে লাগে ফিনিশিং কৰো আচ্ছা এবোৰ ফিনিশিং কৰে তা মানে এতিয়া এতিয়া সোয়া মই তোমাক এটা বস্তু দেখাইছো আচ্ছা টুলস টুলস মানে কি দা এই বস্তুটো যদি মই এটো বেলেগ বেলেগ সেন্ট পেপার এই সব বেলেগ বেলেগ নম্বৰ এইখিনি বস্তু সোয়া আচ্ছা সব বেলেগ বেলেগ নম্বৰ ইয়াত মই এনেকে রাপ কৰিব লাগিব যিমানে ৰাপ কৰি যাম এইটো ফাইন হৈ হৈ গৈ থাকিব কালাৰটো ওলাই ওলাই গৈ থাকিব এনেকে গৈ গৈ এতিয়া এইখিনি বস্তু মই হেৰি কৰি লৈছো চোৱা মিহি মিহি লাহে হৈ থাকে মাইকী মানুহৰ চুলি দীঘল তেওঁলোকে খোপাটোত এডাল ষ্টিক লগায় দেখিছানে ষ্টিকডাল কি হয় তেওঁলোকৰ উপায় নাই যিডাল পায় প্লাষ্টিকৰ তেনেকুৱাডাল লগায় এতিয়া এইখিনি মই অলৰেডি কাটি হৈ গ'ল কাটি হৈ গ'ল মানে এতিয়া ফিনিচিং কৰিবলৈ বাকী আছে এতিয়া এতিয়া গোটেইখিনি প্ৰত্যেকটো বেলেগ বেলেগ ডিজাইন এতিয়া হাফ ৰাউণ্ডটো ফিনিচিং কৰিবৰ কাৰণে মই কিছুমান টুলছ বনাই লৈছো টুলছ বনাই লৈছো মানে কি ৰাউণ্ড ফাইল ধৰা এতিয়া ৰাউণ্ড ফাইল মানে এই বস্তুটো কি ৰাউণ্ড চাবা এতিয়া তুমি দেখিছা এই বস্তুটো সিমান হেৰি নহয় এই চোৱা বস্তুটো মিহি হৈ গ'ল এতিয়া এতিয়া কেইবাবাৰো মাৰিব লাগিব বস্তুটো তাৰপিছত
সেইটো দেখিলা এতিয়া এই বস্তুটো তোমাৰ হেৰি নহয় দেখিছানে বস্তুটো ৰাফ হৈ আছে ইয়াৰ কাৰণে মই বনাই লৈছোঁ এইবিলাক বেলেগ বেলেগ ফাইল এইবিলাক সব ইয়াত বেলেগ এতিয়া দেখিছা কিছুমান ওল্ড লিখা আছে কিছুমান 60 নম্বৰ আছে এতিয়া ব্লেকটো 60 লগ এইটো হ'ল বিৰাট ৰাফ বস্তু এটা বিৰাট ৰাফ বস্তু এটা মানে কি মই যেতিয়া প্ৰথম বস্তুটো হেৰি কৰি ল'ব লাগে চাপ'জ এই বাঁহ টুকুৰা বাঁহ টুকুৰা দেখিছা এইটো মই ৰাফটো নাইকিয়া কৰি ল'ব লাগে ৰাফটো নাইকিয়া হৈ গ'ল হ'ল তাৰপিছত চাবা এতিয়া ৰাফটো নাইকিয়া হোৱাৰ পিছত মই ইয়াত গ্ৰেজুৱেলি ইয়াক একদম মই পলিছ কৰি লৈ যাম পলিছ হৈ যাব নাই কিন্তু এইটো মই কাৰণে কি হ'ল মই বেলেগকৈ সমান কৰিব নালাগে ই অট'মেটিক সমান কৰি লৈ যাব কাৰণ এটা প্লেইন বস্তু এটা মাৰিছো মই এইটো মাৰি দিলো এইটো মৰাৰ পিছত তোমাৰ এইডাল মাৰি দিলো মই চোৱা গ্ৰেজুৱেলি পলিছটো উঠি উঠি গৈ আছে হ'ল তাৰ এইটো ফাইনেলি পেলাই ফাইনেলত মই এইটো যিটো তোমাৰ 600 নাম্বাৰ ইউজ কৰি দিওঁ এতিয়া চুই চোৱা এই পৰ্চনটো চুই চোৱা আৰু এই পৰ্চনটো চুই চোৱা মিহি হৈ গ'ল এইবিলাকেই হ'ল মোৰ টুলছবিলাক চাপ'জ মই এই কটাৰীখনে কাম কৰি আছো কাম কৰি থকাৰ পিছত ধাৰটো নাইকিয়া হ'ল অনবৰতেতো তোমাৰ পাথৰত ঘঁহি থকাটো সম্ভৱ নহয় তাৰ কাৰণে মই এটা বেলেগ এটা মানে এক্সপিৰিয়েঞ্চৰ ওপৰত হেৰি কৰি উলিয়াই ল'লোঁ এই মাটিটো হ'ল তোমাৰ আমাৰ যিটো কেঁচু মাটি বুলি কওঁ কেঁচু মাটি এই বিটটো হ'ল নাহৰ বিট নাহৰ কাঠৰ এইটো চোৱা 2004 চনৰ পৰা মই ইউজ কৰি আছোঁ তাৰপিছত এই এই মাটিটোত যদি মই এইটো মাৰি দিওঁ অলপ এই বস্তুটো এনেকৈ যদি মাৰি দিওঁ স্পুনখন স্পুনখন খান্দিবৰ কাৰণে চাপ'জ এইখন মই এডাল স্পুন বনাম তাৰ কাৰণে এটা বেলেগ বস্তু এটা বনাই নিজে বনাই লৈছোঁ এই এই বস্তুটো দি এইটো এইটো মানে বস্তুটো এনেকুৱাকৈ বনোৱা আছে ইয়াৰ বেণ্ডিংটো এইটো এনেকৈ দি জাষ্ট দাঙি দিলে হ'ল নিজে নিজে আই গুচি যাব তাৰপিছত এইটো বনোৱাৰ পিছত এইটো যেনিবা বনোৱা হৈ গ'ল বনোৱাৰ পিছত তই পলিছ কৰিব লাগিব পলিছ কৰিবলৈ তুমি আগটো থকা কটাই দি নোৱাৰা তাৰ কাৰণে মই এটা বেলেগ ভূটা দি বনাই লৈছোঁ এনেকৈ এইবিলাক চব মই নিজে ডেভেলপ কৰি লোৱা ভূপেন হাজৰিকাৰ গানেই মই আটাইতকৈ বেছি শুনো আৰু মই বিৰাট প্ৰিয় ভূপেন হাজৰিকা ভূপেনদা যেতিয়া ঢুকালে মই লগো পাইছোঁ বাৰু লগো পাইছোঁ মানে মোৰ সৰু ছোৱালী হেৰিয়াত তাৰপিছত তেতিয়া মই ভাবিলোঁ যে এয়া কি ভূপেনদাৰ মেমৰিত কিবা এটা বনাওঁ তাৰপিছত প্ৰথম মৃত্যুবাৰ্ষিকীত মই ভূপেনদাৰ মেমৰিত এটা বাঁহৰ বাদ্যযন্ত্ৰ বনালোঁ যিটো বাদ্যযন্ত্ৰত পানীৰ শব্দ ওলাই বেলেগ বেলেগ শব্দ উলিয়াব পাৰি মই নাম দিলোঁ ভূপেন্দ্ৰ লহৰী এই আৰু এই নামটো দিছিল অমৰ ঠাকুৰ ছাৰ হেৰিয়া তেজপুৰ ইউনিভাৰ্চিটি অমৰজ্যোতি বৰ হেৰিয়া ছাৰে ইয়াত শব্দ ওলাব আৰু এইটো বনাওঁতে ইউজ কৰা হৈছে বাঁহৰ চুঙা বাঁহৰ চুঙাৰ ভিতৰত মাটি দাইল ইয়াত মানে এটাই বস্তু এই যিবিলাক পইণ্টবিলাক আছে প্ৰত্যেকটো পইণ্টত এটা এটা গজাল আছে মানে এটা এটা চুঙাত হয়তো 1500-2000লৈকে গজাল আছে আৰু মোৰ মানে স্পেচিয়েলিটিটো এইটোৱেই ইমানবিলাক গজাল মৰাৰ পিছতো কিন্তু বাঁহটো নাই ফটা মই বাঁহটো নফটাকৈ গজালখিনি মাৰিছোঁ কিবা এটা বেলেগ হেৰিয়াত কোনো মেকানিকেলি নহয় কিন্তু হাতেৰে মাৰিছোঁ আৰু ইয়াত মই একদম ছিলেক্টিভ মাটি দাইল মাটি দাইল ইয়াত পৰিবলৈ দিছোঁ সেই মাটি দাইলবিলাক সেই গজালত পৰি পৰি সেই শব্দটো হয় এই শৰাইখন যে দেখিছা এইখন 85ত বনোৱা মই 5 বছৰ লাগিছে কমপ্লিট কৰোঁতে এইখন জুইচলা কাঠিৰে বনোৱা কিন্তু
জুইশলা কাঠি এই যে জয় গুরু শঙ্কর লিখা আছে এইবোৰ সব জুইশলা কাঠি ব্লেড দি কাটি টুকুৰা টুকুৰ কৰি ইয়াক জয়েন কৰি কৰি বনোৱা এই এতিয়া এইবিলাক এইবিলাক সব জুইশলা কাঠিত মই ব্লেডেৰে ডিজাইন কৰি কৰি বনোৱা এইটো কমপ্লিশন টাইম 5 বছৰ বাপৰে জুইশলা কাঠি দুটা বস্তু বনাইছিলো এটা সেইটো এইটো কি আঠাই লগাইছে না আঠা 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 আচ্ছা এখন হৰাইখনত এই হৰাইখন জয়গুৰু শংকৰ লিখা ত্ৰিদীপ নামটো লিখা এইবোৰ সব জুইশলা কাঠি কিন্তু বেলেগ বস্তু একো নাই গোটেই বস্তুটো জুইশলা কাঠি তো এয়া আছিল আপোনাৰ ত্ৰিদীপ মহন্তৰ যাত্ৰা বাঁহৰ যাত্ৰা আৰু আপোনাৰ যিখিনি পলেনয়া বস্তুখিনি লৈ পেলাই তেওঁ বনাইছিলে তেওঁৰ যাত্ৰা দাদা আৰু কি কয় মই আপোনাৰ বস্তুখিনি চাই পেলাই আপোনাৰ আপোনাৰ কলাখিনি চাই পেলাই বাঁহৰ মানে স্পিচলেছ হৈ গৈছোঁ মানে আমাৰ অসমতো ইমান ধৰণৰ মানুহ আছে এতিয়া ত্ৰিদীপদা আমি লগ পালোঁ বুলিহে এতিয়া তেনেকুৱা বহুত আছে মানুহ যোনে কৰি আছে কিন্তু চকুত অহা নাই বা দেখি পোৱা নাই বা কোনো আগবাঢ়িব পৰা নাই ফাইনেন্সিয়েল আপোনাৰ পইচা পাতি অলপ অসুবিধা হ'ব পাৰে এতিয়া আপুনি আগতে গভৰ্ণমেণ্ট চাকৰি কৰিছিলে তেওঁ গভৰ্ণমেণ্ট চাকৰি এৰি পেলাই আপোনাৰ এই কামটোত লাগিছে কেলে নিজৰ অসমখন মানে নিজৰ ভাৰতৰ নামটো আগবঢ়াই আনিবলৈ ট্ৰাই কৰিছে তো মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোক সকলোকে আৰু চৰকাৰকো অনুৰোধ জনাইছোঁ যে আপোনালোকে যদি এনেকৈ মানুহক আপুনি অলপ সহায় কৰে তেনেহ'লে আমাৰ অসমখনৰ নামো আগবাঢ়িব আর আমার দেশের নাম আগবাড়ি এতিয়া এখেতক আপনার এপিজে আব্দুল কালামের পর লই পেলে আপনার অমিতাভ বচ্চন মহান আপনার এক্টর বা আপনার আমার ভারতের আপনার চিনি পায় কলাটো ধরব পারিছে তো আমার সরকারে কেলে পাৰা নাই মই আপনার অনুরোধ করছো আপনার সকলে এই ভিডিও যান পারে শেয়ার করব আর দাদা আমি সহায় করব পারো নহয় নহয় অইন কথা নহয় মোক অইন সহায় নালাগে মই এইটো কোৱা নাই যে মোক ইণ্ডাষ্ট্ৰি এটা বনাই দিয়ক মানে আমাৰ যিখিনি হস্তশিল্পী আছে এই যোৱা আঢ়ৈ বছৰত যিটো অৱস্থা হৈছে মানে কাৰণ বিক্ৰী বাৰ্তা কাৰো কোনো কৰিব নোৱাৰে অলমষ্ট 90% হেৰিছে আমাৰ লগৰ এনেকুৱা মানুহ আছে যি একদম ধুনীয়া বস্তু বনাই এতিয়া হয়তো চব্জি বিক্ৰী কৰিছে মই কিবা কিবি টানি মেলি চলি আছোঁ কিন্তু হস্তশিল্পীখিনিক সকাহ দিবলৈ চৰকাৰে মাজতে এটা স্কীম ল'লে যে 50,000 টকাকৈ দিলে ঠিক আছে 50,000 টকা দিলে মই নাই দিয়া বুলি মই নকওঁ কিন্তু ডেট ইজ নট এনাফ তা আমাক যদি তাতকৈ তেওঁলোকে এখন মাৰ্কেট ক্ৰিয়েট কৰিবলৈ বা বেলেগ সুবিধা দি পেলাই হেৰি কৰিবলৈ চেষ্টা কৰিলেহেঁতেন আৰু যিটো বস্তু মোক নেটফ্ৰীয়ে কৰিছে কাৰণ আজি মই যিটো পৰ্যায় পালোহি সেইটো অকল এটা অনুষ্ঠানেই তাৰ কাৰণে ক্লেইম কৰিব পাৰিব সেইটোৱে হ'ল নেটফ্ৰী তেওঁলোকে মোক বহুত কিবা কিবি ছাপৰ্ট দি পেলাই ইমানখিনি কৰিলে তেওঁলোকে দুটা তেওঁলোকৰ নিজৰ কেপাচিটিৰ ভিতৰত তেওঁলোকৰ নিজৰ CSR ফাণ্ডৰ পৰা হেৰি কৰি পেলাই দুটা ট্ৰেইনিঙো কৰালে কিন্তু সেইটো এনাফ নহ'ল মানে এটা অৰুণাচলত কৰিলোঁ এটা খেতিত কৰিলোঁ কিন্তু ইয়াত মই ভাবোঁ যে চৰকাৰে যদি আমাক আমাৰ নিচিনা মানুহৰ পৰা যদি কাৰণ এই দুটা বস্তু কি বাঁহৰ মই যিখিনি কাটলাৰী বনালোঁ বা যিখিনি মই জুৱেলাৰী দেখুৱালোঁ পৃথিৱীত কোনো ছেকেণ্ডমেণ্ট নাই যিয়ে এইখিনি বনায় মই দাম মই অলপ বেছি মানিছোঁ মই দাম বেছি হোৱা কাৰণটো হ'ল কি কোৱালিটি আৰু হেৰিয়াৰ ওপৰত কষ্ট আছে বহুত কষ্ট এতিয়া আমি যিখিনি দেখিছোঁ আমি গম পাইছোঁ এইখিনি কমতি সহজ নহয় বহুত কষ্টত তেওঁ বস্তুখিনি বনাইছে মানে কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰিহে দাম হ'ব কিন্তু তথাপিও যদি সেইটো সুবিধা কৰি দিলেহেঁতেন তেতিয়া বহুতখিনি আমি হেৰি কৰিব পাৰিলোহেঁতেন আমাৰ বাকী বহুতখিনি কামত ফাইনেন্সিয়েলি অসুবিধাৰ কাৰণে আগবাঢ়ি যাব নোৱাৰিলোঁ যেনে গিনিজ ৰেকৰ্ডৰ হেৰিয়াৰ কাৰণেও নোৱাৰিলোঁ আৰু ট্ৰাই কৰা নহ'লেই বস্তুহে বনাইছিলোঁ ৱৰ্ল্ডৰ স্মলেষ্ট কাটলাৰী ছেট বুলি মই 3 মিলিমিটাৰলৈকে চামুচ বনালোঁ দেখুৱালোঁ মই 3 মিলিমিটাৰ 2 মিলিমিটাৰ কাটা চামুচ বনালোঁ সেইখিনি কিন্তু সেইটো মই যোৱা নহ'ল মানে তাত বহুত টকা পইচা লাগে সেইখিনি সম্ভৱ নহয় তাৰমানে কাৰণ এটা কথা ঠিক বাঁহৰ কাম কৰি বাঁহৰ বস্তু বনাই বাঁহৰ বস্তু বিক্ৰী কৰি চলি থকাটো ইমান সহজ কথা নহয় আজিৰ দিনত আজিকালি বিশেষকৈ এই কৰোণা কা এইবিলাকৰ পিছততো আমাৰ যিটো এক্সিবিশ্যন হেৰিটো আছে এইটো শেষেই হৈ গ'ল এতিয়া ধৰি লোৱা তোমাৰ তাতে তিনিচুকীয়াত এখন এক্সিবিশ্যন হ'ল তুমিও নোযোৱা ময়ো নাযাওঁ কাৰণ কেলৈ প্ৰথম কথা ক'ভিডৰ ভয় এটা থাকিব সেই এটা ফেক্টৰ আহি গ'ল কিন্তু সেইটো এতিয়া কেতিয়া হ'ব কি হ'ব সেইটো আৰু আনচাৰ্টেইন এটা কথা এটা এতিয়া আপোনাৰ যোনখিনি নতুন ল'ৰা ছোৱালী আছে তাক কিবা এটা আপুনি বাঁহৰ ডেফিনেটলি এটা বাঁহ এটা হেৰি হয় কাৰণ বাঁহৰ 1,00,000 কোটি টকাৰ বিজনেছ ইয়াৰলি ৱৰ্ল্ডৰ ভিতৰত আটাইতকৈ বেছি বাঁহ পায় ইণ্ডিয়াত সেইটো হয়তো
কিন্তু এই 1,00,000 কোটি টাকাৰ ভিতৰত হয়তো ইণ্ডিয়াৰ শ্বেয়াৰ তাত 1,000 কোটি টকাহে হ'ব। আচ্ছা, মানে চাইনাত এনেকুৱা কৰি পেলালে বাঁহৰ বিজনেছটো, তাহাঁতৰ বাঁহৰ স্কুলৰ পৰা কলেজৰ পৰা ইউনিভাৰ্চিটিলৈকে আছে। কিন্তু আমাৰ ইয়াত এতিয়া প্ৰপাৰ ট্ৰেইনিং চেণ্টাৰ এটাই নাই বাঁহৰ কাৰোবাৰ কিবা শিকাবলৈ। আহে এতিয়া নেশ্যনেল বেম্বু মিছনৰ বছৰে বছৰে বহুত টকা আহে, কিন্তু আজিলৈকেতো কোনো দেখা নাই তেওঁলোকে কি কাম কৰিছে, কি নাই কৰা, কোনো নাই দেখা। টকা খৰচ হয় কিন্তু ব্যৱহাৰ নহয়। আমাৰ চৰকাৰৰ স্কীমবিলাকো এটাই কথা কি, স্কীমবিলাক লওঁতে ঠিকেই লয় কিন্তু স্কীমবিলাক প্ৰপাৰ এইটো হেৰি নহয়। মানে ক'ত গৈছে কি কৰে কোনো নাজানে নাজানে আৰু সেইটো কথা ইণ্ডিয়াত এতিয়া বৰ্তমান সুধিও লাভ নাই, কাৰণ সুধিবলৈ গ'লে বিপদটো নিজৰ হ'ব। গতিকে আমি নিজৰ পৰা যেনে যে যেনেকৈ পাৰিছোঁ কৰি আছোঁ। কাৰণ এতিয়া ধৰা বহুত মানুহে মোক জানে, কোনোবাই লাগে বুলি কৈছে, অলপ বস্তু বনাই দিছোঁ। কিন্তু আজি এবছৰমানৰ পৰা লাহে লাহে মানে মনটো মৰি আহি আছে যে এইটো থাকিম নে নাথাকিম, নে গেলামালৰ দোকান এখনে খুলিম, তেনেকুৱা ধৰণৰ কথা। কাৰণ পেটটো হেৰি কৰিব লাগিব, তেনেকুৱা ধৰণৰ কথাবিলাক আহি আছে লাহে লাহে। গতিকে চাওঁ কি কৰিব পাৰোঁ ভৱিষ্যতলৈ। আৰু মানে মোৰ কথা খতম হৈছে, মানে ক'বলগীয়া কথা নোহোৱাইছে। মানে আমিও এতিয়া আমি উঠি অহা ল'ৰা ছোৱালী, আমাৰ বহুত আশা আছে মনত, আৰু মোৰ আমাৰ বহুত ল'ৰা ছোৱালী আছে, বহুতে বহুত কিবা আশা কৰিছে, বহুতে বহুত কিবা চেষ্টা কৰিছে কৰিব লাইফত, জীৱনত আপোনাৰ আগবাঢ়ি আহিবলৈ, কিন্তু বহুতে সহায় পোৱা নাই কাৰণে আগবাঢ়িব পৰা নাই। তো এই ভিডিঅ'ৰ জৰিয়তে মই আপোনাক ক'ব বিচাৰিছোঁ, আপোনালোক সকলোৱে চেষ্টা কৰক সহায় কৰিবলৈ, ইজনে ইজনক সহায় কৰিবলৈ চেষ্টা কৰক, আৰু সেইটোৱে ক'ম আৰু। আৰু দাদা আপোনাৰ কণ্টেক্ট নম্বৰটো আৰু আপোনাৰ মোৰ কণ্টেক্ট নম্বৰ এটাই 9954 মই ডিস্ক্ৰিপশ্যনত দি দিম। অঁ দি দিয়া দাদাৰ ফেচবুক আইডিটো, ফেচবুক আইডি আৰু আপোনাৰ তেওঁৰ নম্বৰটো আপোনাক মই ডিস্ক্ৰিপশ্যন দি দিম। যদি কিবা আপোনাৰ সহায় লাগে বা আপুনি কিবা ল'ব বিচাৰিছে আৰু কিবা সহায় কৰিছে দাদাক, আৰু এনেকুৱা উঠি অহা ল'ৰা ছোৱালীবিলাক যদি সহায় কৰিছে আপোনালোকে ট্ৰাই কৰক, সেইটোৱে কোৱা যি মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। জয় আই অসম।